আজিৰ দিনটো আন এক গুৰুত্বপূৰ্ণ খবৰ হৈছে জামিয়া মিলিয়া যি হিংসাত্মক ঘটনা সংঘটিত বাজি চামচলেকৰ ঘটনা সংঘটিত এগৰাকী কিশোৰে মুকলিভাৱে তেওঁ অস্ত্ৰ চলা গুলি চলনা ঘটনা সংঘটিত হ'ল। এগৰাকী ছাত্ৰ আহত হ'ল, আঘাতপ্ৰাপ্ত অৱস্থাত বৰ্তমান এইমছত চিকিৎসাধীন অৱস্থাত আছে। সেইগৰাকী কিশোৰক আৰক্ষীয়ে আটক কৰিলে বা আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিলে, সোধা পোছা কৰিলে, জেৰা কৰিলে আৰু আৰক্ষীৰে জেৰা বিস্ফোৰক স্বীকাৰোক্তি দিছে। সেইগৰাকী কিশোৰগৰাকী কোনো পক্ষে তেওঁ হয় বুলি তেওঁ জনাইছে। লগতে তেওঁ জনাইছে যদি আৰক্ষীয়ে বিচাৰে এনকাউণ্টাৰো কৰিব পাৰে তেওঁ। কিয়